আজ রাজ্য জুড়ে আনুষ্ঠানিকভাবে উদ্বোধন হল অরুণোদয় তিন দশমিক শূন্য প্রকল্পের রাজ্যের প্রতিটি বুথে একযোগে এই প্রকল্পের শুভারম্ভ হয় শিলচরের শ্যামাচরণ দেব বিদ্যাপীঠ স্কুলে আটান্ন নম্বর বুথের উদ্বোধনী অনুষ্ঠানে প্রধান অতিথি হিসেবে উপস্থিত ছিলেন রাজ্য বিজেপি সভাপতি ও সাংসদ দিলীপ শৈকিয়া তার হাত ধরে আটান্ন নম্বর বুথে অরুণোদয় তিন দশমিক শূন্য প্রকল্পের সূচনা হয় অনুষ্ঠানে উপস্থিত ছিলেন শিল্পরাই বিধায়ক দীপায়ন চক্রবর্তী বিজেপি কাথা জেলা সহ সভাপতি অধ্যূপ সহ অন্যান্য বিশিষ্ট ব্যক্তিবর্গ এদিন শিল্প বিধানসভা কেন্দ্রে ছাব্বিশ হাজার হিতাধিকারী অরুণোদয় তিন দশমিক শূন্য প্রকল্পের সুবিধা লাভ করেন আজি অসমৰ নারী শক্তির সবলীকরণৰ বাবে প্রায় আটত্রিশ লক্ষ আমাৰ আই মাতৃ নাৰী সমাজে অৰুণোদয় তিনি আঁচনিৰ আজি সুবিধা লাভ কৰিছে আৰু ইয়াৰ জৰিয়তে অসমৰ বিশেষভাৱে দুখীয়া নিম্ন মধ্যবিত্ত বা মধ্যবিত্ত বা যিসকলৰ উপাৰ্জন বছৰি দুই লাখ টকাৰ কম বা যিসকলৰ বি পি এল কাৰ্ড আছে ৰেচন কাৰ্ড আছে সেই সকলোবিলাকে লগতে বিশেষভাৱে দিব্যাংগ যিসকল ব্যক্তি আছে বিভিন্ন মাৰাত্মক ৰোগত ৰোগাক্ৰান্ত যিসকল ব্যক্তি আছে বা বিধৱা আই মাতৃসকল আছে বা বিয়া নোহোৱা বিবাহ বিচ্ছেদিত এইসকল লোক আছে এই সকলোৱে আজি অসমৰ প্ৰতিটো বিধানসভা সমষ্টিত এই অৰুণোদয় তিনি আঁচনিৰ লাভ লাভ কৰিছে অসমৰ জনদৰণি মুখ্যমন্ত্ৰী আৰু ভৱিষ্যদৰ্শী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই আঁচনি আনুষ্ঠানিকভাৱে আজি গুৱাহাটীত আৰম্ভণি কৰিছে প্ৰায় আমি দেখিছোঁ আই মাতৃসকলৰ মুখত আজি হাঁহি কাৰণ বহুদিন ধৰি আই মাতৃসকল বহুতে আমাক অভিযোগো দি আছিল কিছুমানে পাই আছিল কিছুমানে পোৱা নাছিল এতিয়া প্ৰায় বিছৰ পৰা ত্ৰিছ শতাংশ সকলো বিধানসভা সমষ্টিত আমি দেখিছোঁ ইয়াৰ হিতাধিকাৰী বৃদ্ধি হৈছে হিতাধিকাৰী বুলি এইকাৰণেই কৈছোঁ নাম্বাৰ অফ বেনিফিচিয়াৰী অৰ্থাৎ আমি আমাৰ চৰকাৰ যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে কোনো দয়া বা কোনো ধৰণৰ কৃপা দৃষ্টিৰে আমি আঁচনি লোৱা নাই আমি লৈছোঁ আমাৰ আই মাতৃ মহিলাসকলৰ প্ৰতি আমি সন্মান দিছোঁ তেখেতসকলে সমাজখনক নেতৃত্ব দিয়ে ঘৰখনক ভালকৈ ধৰি ৰখাত তেওঁলোকে স সদায় আগভাগ লয় তেওঁলোকে বিভিন্ন কষ্ট ত্যাগ স্বীকাৰ কৰে তাৰ যি পৰিণাম সেই পৰিণামস্বৰূপে আমি আই মাতৃ সমাজক সন্মান সহকাৰে তেখেতসকলক শ্ৰদ্ধা জনাবৰ কাৰণে এই অৰুণোদয় আঁচনিৰ আমি আৰম্ভণি কৰিছোঁ আৰু ত্ৰিছ লক্ষাধিক লোকে আজি এই আঁচনিৰ লাভ পাব আৰু বি টি চিক যদি আমি সামৰি লওঁ প্ৰায় আঠত্ৰিছ লক্ষাধিক লোকে এই আঁচনিখনৰ পৰা লাভ পাব ইয়াৰ আন এটা উল্লেখযোগ্য দিশ হৈছে যে অৰুণোদয় যি পৰিয়াল অৰুণোদয়ত এগৰাকী এটা পৰিয়াল এখন আঁচনি আৰু এই আঁচনিৰ লাভ পোৱা পৰিয়ালটোৱে ৰন্ধন গেছ এল পি জি চিলিণ্ডাৰ যেতিয়া কিনিব এই এল পি জি চিলিণ্ডাৰত তেওঁলোকে আঢ়ৈশ টকাৰ এটা ছাবচিডি অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁলোকক প্ৰদান কৰিব অৰ্থাৎ নশ টকা চিলিণ্ডাৰটোত মানুহে এতিয়া চাৰে ছশ টকাতে তেওঁলোকে চিলিণ্ডাৰ পাব আঢ়ৈশ টকা চৰকাৰ বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নেতৃতাধীন বিজেপি চৰকাৰে দিব

From Kaziranga's wild heart, where rhinos roam free, to the open roads where adventure begins, to Shillong's pristine landscapes, where clouds kiss the mountains. And people come together to celebrate unity. The Northeast Integration Rally is more than a drive, it's a campaign of culture, climate action, and connection. Discover the natural wonders of Northeast India, one stop at a time. Be a part of the biggest movement of Northeast India. Meghalaya, the abode of clouds. Known for Cherrapunji's rains, Maulinong's cleanest village, and the breathtaking Living Root bridges. A land where music flows through every street and nature embraces culture. But beyond its beauty, Meghalaya. Is also part of a larger journey, the Northeast Integration Rally. This rally isn't about speed, it's about discipline, adventure, and showcasing Northeast India's roads, culture, tourism, and unity. From Shillong to Cherrapunji, the rally explores Meghalaya's wonders while also spreading messages on road safety, climate change, and cultural exchange. So when you think of Meghalaya, think beyond clouds. Think of a state that's part of a movement connecting the entire Northeast.